হেডিংৰ নামত প্ৰবঞ্চনা পলাতক করিমগঞ্জৰ তিনি প্ৰবঞ্চক ৰাজদীপ দেৱ মহম্মদ শাকির আর মহম্মদ ইকবালৰ সন্ধানত লুকআউট নটিছ করিমগঞ্জ আৰক্ষী কিন্তু কোটি কোটি টকা লুটি পলাই যোৱা তিনি অভিযুক্তৰ বিৰুদ্ধে এতিয়ালৈ কোনো এজন ভুক্তভোগীয়ে এজাহাৰ দাখিল নকৰাত ৰহস্যৰ গোট পাইছে আৰক্ষী পলা টকা বিনিয়োগ কৰাৰ বাবে ভুক্তভোগীয়ে মূৰ কুলুকা মৰাৰ সন্দেহ আৰক্ষী তিনিওটা প্ৰবঞ্চকে পেলু কৰা বিলাসী জীৱন যাপন কৰিছিল সদ্য কৈশোৰ উত্তীৰ্ণ ৰাজদীপ দেৱে দহটা মনিটৰ লগাই ট্ৰেডিঙৰ নামত চাল দিছিল ৰাজদীপে ট্ৰেডিং কৰাৰ সময়ত ফটো ছচিয়েল মিডিয়াত পোষ্ট কৰি বহুজনক আকৰ্ষণ কৰিছিল এই পেণ্ডুকনা প্ৰবঞ্চকটোৱে কম বয়সতে কেইবাখনো বিলাসী বাহন কিনিও ৰাইজক চমক দিছিল ৰাজদীপে ছচিয়েল মিডিয়াৰ পেজ ৰঙীন কৰি থোৱা এনে ফটো দেখি বহুতে ৰাজদীপৰ হাতত তুলি দিছিল কোটি কোটি টকা কিন্তু দীপাংকৰ বৰ্মন বিশাল ফুকন আৰু স্বপ্ননীল দাসৰ কাণ্ড পোহৰলৈ অহাৰ পাছতে আত্মগোপন কৰিলে ৰাজদীপ দেৱে তেতিয়াহে প্ৰবঞ্চনাৰ বলি হোৱাৰ কথা ধৰিব পাৰিলে বিনিয়োগকাৰীয়ে কিন্তু আৰক্ষীৰ কাগ চপাৰ সলনি কেইবাজনো ভুক্তভোগীয়ে আইন হাতত তুলি সৰকাই নিলে ৰাজদীপৰ কেইবাখনো গাড়ী আনফালে লুকআউট নটিচ জাৰি কৰিও কৰিমগঞ্জ আৰক্ষীয়ে সন্ধান পোৱা নাই মহম্মদ শাকিৰ আৰু মহম্মদ ইকবালৰ ট্ৰেডিং হোৱাৰ নামেৰে কৰিমগঞ্জৰ বহু লোকৰ পৰা মহম্মদ শাকিৰে 200 কোটি টকা সৰকাই নিয়াৰো অভিযোগ কিন্তু মহম্মদ শাকিৰে পলায়ন কৰা ডেৰ মাহৰ মূৰতহে সাৰ পালে কৰিমগঞ্জ আৰক্ষী পলাই যোৱাৰ ডেৰ মাহৰ পাছত কৰিমগঞ্জ আৰক্ষীয়ে লুকআউট নটিচ জাৰি কৰা কাণ্ড দেখি চকু কপালত উঠিছে এতিয়া স্থানীয় ৰাইজৰ কৰিমগঞ্জৰ পৰা গৰিশ নন্দীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ট্ৰেডিঙৰ নামত প্ৰবঞ্চনা পলাতক কৰিমগঞ্জৰ তিনি প্ৰবঞ্চক ৰাজদীপ দেৱ মহম্মদ শাকিৰ আৰু মহম্মদ ইকবালৰ সন্ধানত লুকআউট নটিচ কৰিমগঞ্জ আৰক্ষী কিন্তু কোটি কোটি টকা লুটি পলাই যোৱা তিনি অভিযুক্তৰ বিৰুদ্ধে এতিয়ালৈ কোনো এজন ভুক্তভোগীয়ে এজাহাৰ দাখিল নকৰাত ৰহস্যৰ গোট পাইছে আৰক্ষী পলা টকা বিনিয়োগ কৰাৰ বাবে ভুক্তভোগীয়ে মূৰ কুলুকা মৰাৰ সন্দেহ আৰক্ষী তিনিওটা প্ৰবঞ্চকে পেলু কৰা বিলাসী জীৱন যাপন কৰিছিল সদ্য কৈশোৰ উত্তীৰ্ণ ৰাজদীপ দেৱে দহটা মনিটৰ লগাই ট্ৰেডিঙৰ নামত চাল দিছিল ৰাজদীপে ট্ৰেডিং কৰাৰ সময়ত ফটো ছচিয়েল মিডিয়াত পোষ্ট কৰি বহুজনক আকৰ্ষণ কৰিছিল এই পেণ্ডুকনা প্ৰবঞ্চকটোৱে কম বয়সতে কেইবাখনো বিলাসী বাহন কিনিও ৰাইজক চমক দিছিল ৰাজদীপে ছচিয়েল মিডিয়াৰ পেজ ৰঙীন কৰি থোৱা এনে ফটো দেখি বহুতে ৰাজদীপৰ হাতত তুলি দিছিল কোটি কোটি টকা কিন্তু দীপাংকৰ বৰ্মন বিশাল ফুকন আৰু স্বপ্ননীল দাসৰ কাণ্ড পোহৰলৈ অহাৰ পাছতে আত্মগোপন কৰিলে ৰাজদীপ দেৱে তেতিয়াহে প্ৰবঞ্চনাৰ বলি হোৱাৰ কথা ধৰিব পাৰিলে বিনিয়োগকাৰীয়ে কিন্তু আৰক্ষীৰ কাগ চপাৰ সলনি কেইবাজনো ভুক্তভোগীয়ে আইন হাতত তুলি সৰকাই নিলে ৰাজদীপৰ কেইবাখনো গাড়ী আনফালে লুকআউট নটিচ জাৰি কৰিও কৰিমগঞ্জ আৰক্ষীয়ে সন্ধান পোৱা নাই মহম্মদ শাকিৰ আৰু মহম্মদ ইকবালৰ ট্ৰেডিং হোৱাৰ নামেৰে কৰিমগঞ্জৰ বহু লোকৰ পৰা মহম্মদ শাকিৰে 200 কোটি টকা সৰকাই নিয়াৰো অভিযোগ কিন্তু মহম্মদ শাকিৰে পলায়ন কৰা ডেৰ মাহৰ মূৰতহে সাৰ পালে কৰিমগঞ্জ আৰক্ষী পলাই যোৱাৰ ডেৰ মাহৰ পাছত কৰিমগঞ্জ আৰক্ষীয়ে লুকআউট নটিচ জাৰি কৰা কাণ্ড দেখি চকু কপালত উঠিছে এতিয়া স্থানীয় ৰাইজৰ কৰিমগঞ্জৰ পৰা গৰিশ নন্দীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ